নমস্কাৰ যোৱাকালি এজন বিজেপিৰ সাংসদ ৰাজ্যসভাৰ সাংসদ মই নাম নলওঁ তেওঁ মানে এজন মেনেজাৰ টাইপ সাংসদ যি মুখত কথা আহে সিয়ে কথা কয় এজন ৰাজ্যসভাৰ সাংসদৰ ৰেচপনচিবিলিটিছ থাকিব লাগে এনি টাইম ঘৃণা বাতাবৰণ সৃষ্টি কৰা হিন্দু মুছলমান তেখেতৰ মুখত শুনিলো গৌৰৱ গগৈ ডাঙৰীয়াক লৈ পেলাই যিটো কটাক্ষ কৰিলে মই ধিক্কাৰ দিছোঁ গৌৰৱ গগৈ ডাঙৰীয়া আজিৰ তাৰিখত কেৱল অসমৰ এজন নেতা নহয় গৌৰৱ গগৈ ডাঙৰীয়াক সকলো দল বৰ্ণ নিৰ্বিশেষে সকলো দলৰ মানুহে এজন ভাল পাৰ্লিয়ামেণ্টেৰিয়ান হিচাপে গৌৰৱ গগৈ ডাঙৰীয়াক স্বীকৃতি দিছে গোটেই ভাৰতবৰ্ষত সেইটো তেওঁলোকেও গৌৰৱ অনুভৱ কৰা উচিত গৌৰৱ গগৈ ডাঙৰীয়াক আৰু মেনেজাৰ টাইপ তেওঁ কাম নকৰে আৰু ঘৃণাৰ বাতাবৰণ এটি টাইম সৃষ্টি নকৰে তেওঁলোকে কৈছে কংগ্ৰেছ দলটো এটা সময়ত মিয়াৰ দল থাকিব মই গৰিহণা দিছো এজন ৰেচপনচিবল ৰাজ্যসভাৰ সাংসদে এনি টাইম ঘৃণাৰ যিটো বাতাবৰণৰ সৃষ্টি কৰিছে ই অত্যন্ত গণতন্ত্ৰৰ কাৰণে যুৱ প্ৰজন্মৰ কাৰণে ঘৃণাৰ বাতাবৰণ ছটিওৱাৰ বাবে ই ভয়ংকৰ ভৱিষ্যত তেওঁলোকে কৈছে এই কংগ্ৰেছ দলে বহুত কিবা কিবি কৰিলে মই দুটা কথা লিখি লৈ পেলাই কবলগীয়া হৈছে কাৰণ ইমানেই কথা এওঁলোকৰ ক'বলগীয়া জোৱান সোমাইছিলে তেতিয়া মূৰগুজি কংগ্ৰেছে এইখন চৰকাৰৰ দিনত সবকা চাত সবকা বিকাশৰ চৰকাৰৰ দিনত এশ অষ্টাশীজন মানুহক ভুৱা এনকাউণ্টাৰ কৰা হল মাননীয় আদালতে কি কৈছে যে ইয়াত আগতে কংগ্ৰেছে কত কি কৰিলে এইটো ডাটা দিব নালাগে আপোনাকে কৈছিলে সবকা চাত সবকা বিকাশ কৰিব কংগ্ৰেছৰ দোহাই দি পেলাই আপোনালোকে যে এশ অষ্টাশীজন গৰিহণা দিছে আপোনালোকৰ কয়লা চিণ্ডিকেট গৰুৰ চিণ্ডিকেট মহৰ চিণ্ডিকেট চুপাৰী চিণ্ডিকেট দিনদাহাৰে হৈ আছে আৰু আপোনালোকৰ দলৰ মানুহে গাড়ীৰ ট্ৰাকৰ নাম্বাৰ দিছে কাম্বাৰ দিছে এতিয়া গাড়ীত পইচা দিলে কোনো গেটত আপোনালোকৰ দিনত কোনো গেটত নধৰে লাজ পাব লাগে যিখন চৰকাৰৰ দিনত কংগ্ৰেছে কংগ্ৰেছে বনাই যোৱা ইনফ্ৰাষ্ট্ৰাকচাৰ বিলাক বন্ধ কৰি অলিয়ে গলিয়ে মদৰ দোকান দিছে আপোনাক জনাই দও এই সাংসদজনক মই জনাই দিওঁ বৰ্তমান অসমত বিশ লাখ পঞ্চাশ হাজাৰ ল'ৰা ছোৱালীয়ে ড্ৰাগছ হিৰইন কুকেইন খাই ৰিহেভ চেণ্টাৰত ৰিহেভ কৰাই থাকিবলগীয়া অৱস্থা হৈছে এইটো ৰেজিষ্টাৰ্ড আন ৰেজিষ্টাৰ্ড অলিয়ে গলিয়ে মদ আৰু ড্ৰাগছৰ বেহা চলিছে ল'ৰা ছোৱালীৰ ভৱিষ্যত প্ৰজন্মক অন্ধকাৰলে গৈছে স্কুল বন্ধ কৰা হৈছে লাজ পাব লাগে এইজন সাংসদক মই মনত পেলাই দিছো কংগ্ৰেছক হিন্দু মুছলমানৰ পাৰ্টি হিচাপে হয় আমিও মুছলমান আমাকো যদি মুছলমান বুলি ক'ব বিচাৰিছে তেতিয়াহ'লে এশবাৰ আমিও তেনেকুৱা ধৰ্ম নিৰপেক্ষতাক বিশ্বাস কৰো চৌবিশ ঘণ্টা ঘৃণাৰ বাতাবৰণ লৈ পেলাই আমি ঘূৰি নাথাকো এইটো দলতে পুৰণি নিকা নিষ্ঠামান দলৰ যিবিলাক নেতাক আপোনালোকৰ দৰে মেনেজাৰ সকলে আহি একাষৰীয়া কৰি সেই দলটোত নিশকটীয়া কৰি পেলালে এতিয়া কংগ্ৰেছৰ সেই সকল যিসকল আপোনালোকে জেলত নিম বুলি কৈছিলে সেইবিলাক মানুহক ডায়ত বহাই ভৱেশ কলিতাক একেবাৰে আপোনালোকে চাৰিওফালৰ পৰা চেপা মাৰি আনি ভৱেশ কলিতাৰ মুখখন দেখিলে আপোনালোকে গম পাব গোটেই দলটোৰ পুৰণা মানুহবিলাকক আপোনালোকে নিশকতীয়া কৰিলে আপোনালোকৰ নিচিনা মেনেজাৰ বিলাক লগত লয় সেইটো দল এই দলটোৰ দিনতেই আপোনালোকে মিয়া মিয়া বুলি কৈ পেলাই বদৰদিনৰ লগত দিনত মিয়া বুলি কয় ৰাতি বদৰ দিনৰ লগত আপোনালোকে পাং পাতে বদৰদিনৰ বিধায়কসকলে পিজু হাজৰিকাই যেনেকে কথা কয় আমাৰ যেনে বডু ভাই বুলি কোৱা হিমন্ত বিশ্ব শৰ্মাই যেনেকে কথা কয় বদৰদিনৰ লগত আপোনালোকে মিটি আদি কৰে আপোনালোকৰ নিচিনা এই মনে মনে সম্পৰ্ক কংগ্ৰেছে নাৰাখে এইটো দলৰ কথা কৈ পেলাই শেষ কৰিব নোৱাৰি মই এটা কথাই আপোনালোকক কব বিচাৰিছো এইটো দলত খুব এক্সপাৰ্ট বুলি কয় বিধানসভাত যেতিয়া প্ৰথম হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ বিত্তমন্ত্ৰী হিচাপে আছিলে কৈছিলে ৰাইজ দহ হাজাৰ কোটি টকা তৰুণ গগৈ ডাঙৰীয়া ধাৰ লগাই থৈ গৈছে এইখন ধাৰৰ পৰা অসম কেনেকে মুক্ত হব অসমৰ মানুহক ধৰোৱা কৰি গল আজি মই সেই প্ৰশ্নটোৱে মেনেজাৰ গিৰি কৰি থকা অনবৎ মিয়া মিয়া কৈ থকা অনবৎ ঘৃণাৰ বাতাবৰণ সৃষ্টি কৰা ৰাজ্যসভাৰ সাংসদজনক এটা কথা কব বিচাৰিছো এক লাখ সাতচল্লিশ হাজাৰ কোটি টকা ধাৰ মদৰ ৰাজহৰে চলিছে ৰাজ্য় আপোনালোকে মদৰ ৰাজহৰে স্কুল বন্ধ কৰি মদৰ ৰাজহেৰে চলোৱা ৰাজ্যত হেলিকপ্তাৰ চলাইছে লাজ পাব লাগে গৌৰৱ গগৈ ডাঙৰীয়াক যি কটাক্ষ্য় কৰিছে আপোনাক উত্তৰ দিয়াৰ প্ৰয়োজন নাছিলে কিন্তু ৰাইজৰ মাজলৈ এটা কথা কব বিচাৰিছো এওঁলোকে এনি টাইম হিন্দু মুছলমানৰ যিটো চশমা পিন্ধি হিন্দুকো ৰামঠগন দিছে আপোনালোকে হিন্দুসকলৰ কথা কয় আজি আপোনালোকে বেংগলী যিসকল আপোনাৰ আমাৰ লোক আছে বেংগলী হিন্দু লোক তেওঁলোকক কেনেকুৱা আপোনালোকে এন আৰ চি নামত ৰাম ৰাম ঠগন দিলে ধী ভূটাৰসকলক কেনেকুৱা ৰাম ঠগন দিলে সকলোৱে এতিয়া চকু খোল খাইছে যে এইখন চৰকাৰ না হিন্দুৰ চৰকাৰ না মুছলমানৰ চৰকাৰ না শিখৰ চৰকাৰ এইখন কাৰো চৰকাৰ নাই এখন বেপাৰীৰ চৰকাৰ এক লাখ সাতচল্লিশ হাজাৰ কোটি টকা ধাৰ এই কথাটো কোনেও মানে আপোনাৰ পাহৰা নাই গতিকে এইটো দলতে চৰকাৰী মাটি পাহাৰত থকা পঁচাশী হাজাৰ মানুহ অসমত থকা বিশ লাখ মানুহক মাটিৰ পট্টা দিম বুলি কৈছিলে কি কৈছিলে যে আমাৰ ইয়াত থকা মানুহে ফৰেষ্ট লেণ্ডতো যদি আছে তেতিয়াহ'লে মাটিৰ পট্টা পাবই লাগিব কোনে কৈছিলে হিমন্ত বিশ্ব শৰ্মাই কৈছিলে আৰু এতিয়া মাটি পট্টা দিয়াৰ নামত কি কৰিছে পাহাৰৰ মানুহক প্ৰিমিয়াম বঢ়াই পেলাই কৈছে চল্লিশ লাখ পঞ্চাশ লাখ সত্তৰ সত্তৰ লাখ টকা দিয়া মাটিৰ পট্টা লোৱা যদি পাহাৰত মাটিৰ পট্টা দিবই নোৱাৰি অবৈধ ষাঠি সত্তৰ লাখত কেনেকে মাটিৰ পট্টা দিব তাৰমানে চৰকাৰী মাটিৰ বিক্ৰী কৰাৰ সন্দি কৰা চৰকাৰ এইখন চৰকাৰ মই দীঘলীয়া নকৰো কাৰণ এটা ভিডিঅ' বেছি দীঘলীয়া হ'লে শেষৰ কথাটো কৈছো এওঁলোকে কয় শিল সাকুক প্ৰটেক্ট কৰিব লাগে তাতে ৱাটাৰ বডি কনটেণ্টটো ইনটেক্ট ৰাখিব লাগে কিন্তু শিল সাকুৰ গাতে লাগি থকা বুন্দাজানত এশ ফুট বুন্দাজান পুতি জয়ন্ত মল্ল বৰুৱাই নিজৰ দেউতাকৰ নামত সকলক লগাই দিয়ে আপোনালোকক এটা হিন্দু মুছলমানৰ চশমা পিন্ধাই মানুহৰ মাজত বিদ্বেষ ভাৱ আনিবলৈ এওঁলোকৰ ওপৰত নজৰ ৰাখিব এওঁলোকক না অসমীয়াৰ হৈ কাম কৰিছে না হিন্দুৰ হৈ কাম কৰিছে এওঁলোকে যি কৰিছে নিজৰ এটা প্ৰাইভেট কোম্পানীৰ নিচিনা হাৰ লগাই পেলাই স্কুল বন্ধ কৰি অসমৰ ভৱিষ্যত প্ৰজন্মৰ ভৱিষ্যত বন্ধ কৰি এওঁলোকে নিজৰ কাৰণে পৰ্বত সময় এওঁলোকে সম্পত্তি আহৰণ কৰিছে ধন্যবাদ